হ্যালো মোর মরমৰ ছাত্র ছাত্রী সকল, আজি আমি লৈ আছো ক্লাস ওয়ানৰ আৰু এটা পার্ট, যি পার্ট মানে ইয়াৰ আগত হৈ গৈছিল তাৰে এটা অংশ হয়, পাচলি আৰু ফল নামৰ পার্টৰ এটা অংশ। সো আজি আমি ইয়াত আলোচনা কৰিম ইয়াত কি উল্লেখ কৰিছে। ঠিক আছে, পাচলি আৰু ফল ইয়াৰ আগতো হৈ গৈছে। ইয়াত কৈ আছে হয়নে নহয়, শুদ্ধটোৰ ওপৰত ৰাইট চিন দিয়া, মানে যিটো মানে সঁচা। ঠিক আছে, মানে হয়নে নহয়, যদি হয় তেনেহ'লে ৰাইট চিন দিয়া, মানে হয়নে নহয়, যদি হয় তেনেহ'লে ৰাইট চিন দিয়া, নহ'লে ৰাইট চিন দিবা, মানে শুদ্ধ হয়নে নহয়, শুদ্ধ উত্তৰটোৰ ৰাইট চিন দিয়া হয়নে নহয়। আমি আলোচনা কৰিম। ইয়াত কোৱা হৈছে এক নম্বৰ, ক নম্বৰটো আলু মাটিৰ তলত হয়, মানে আলু যি আছে আমি খাওঁ, এই আলুটো মাটিৰ তলত হয় কি না। ঠিক আছে, এইটো তোমালোকে দাগ দিবা যে আলু মাটিৰ তলত হয়, হয় আলু মাটিৰ তলত হয়, তোমালোকে এনেকৈ ৰাইট চিন দিবা। তাৰপিছত গৈ আছে লাও জিকা ভাতকেৰেলা আদিৰ গছ লতা, হয়নে নহয়, মানে লাও জিকা ভাতকেৰেলা যে আছে এইবিলাক লতাজাতীয় গছ হয়নে নহয়, হয় এইটো তোমালোকে ৰাইট চিন দিবা। তাৰপিছত কোৱা হয় জিকা জাৰকালি হোৱা পাচলি হয়নে নহয়, জিকা যে আছে এই জাৰকালি পাচলি হয়নে নহয়, নহয় জিকা জাৰকালিত নহয়, এইটো হ'ল গৰমকালিত হয়, গতিকে এইটো নহয় ৰাইট চিন দিবা। তাৰপিছত কোৱা আছে বিলাহীৰ গুটি বহুত হয়, বিলাহী মানে টমাটো যে আছে এই টমাটোৰ গুটি বহুত হয়, গতিকে এইটো ৰাইট চিন দিবা। গাজৰ মাটিৰ ওপৰত হয় নে নহয়, গাজৰ মাটিৰ ওপৰত নহয়, গাজৰ মাটিৰ তলত হয়, এইটো ৰাইট চিন দিবা। বেগুনী গছ হ্যাঁ কাইটিয়া হয় নে নহয়, বেগুনৰ গছ মানে বাইগন যে আছে, বাইগন এই বেগুনীৰ গছটো মানে কাঠা আছে কি না, কাঠা আছে, সৰু সৰু কাঠা থাকে ইয়াত, গতিকে এইটো হয়। সো এইখিনি আছিল তোমাৰ এই এক নম্বৰ দুই নম্বৰৰ মানে যিটো হয়নে নহয়, এইটো হ'ল মই দেখুৱাই দিছোঁ হয়নে নহয়, তোমালোকে ভালদৰে ঘৰত এইবিলাক মানে শুদ্ধ কৰি ল'বা। ঠিক আছে, ইয়াৰ পিছত যিটো আছে এইটো হ'ল যে ইয়াত কোৱা আছে তলৰ কিছুমান ফলৰ নাম ওলট পালটকৈ দিয়া আছে সঠিককৈ, মানে ইয়াত যে ফল এইবিলাক যে আছে ফলৰ নাম দিয়া আছে আৰু এইবিলাক ওলট পালটকৈ দিয়া আছে, উল্টা পুল্টাকৈ দিয়া আছে, গতিকে এইলোক এইবোৰ তোমালোকে সজাই লিখিবা, মানে সঠিক যিটো হয় সেইটো লিখিবা। ইয়াত ক নম্বৰ দিছে ল ক ঠ ঠাই, আৰু আচলতে ইয়াত কি হ'ব, ইয়াত হ'ব কঠাল, মই কৈ দিছোঁ ইয়াত হ'ব কঠাল, ইয়াত হ'ব ক ঠ থাকে ঠা ল কঠাল। তাৰপিছত ইয়াত খ নম্বৰ দিছে লিমডা, ঠিক আছে, কিন্তু আচলতে ইয়াত কি হ'ব ডালিম, ডালিম এইটো হ'ব ডালিম আচলতে। আৰু এই গ নম্বৰটো হ'ব লেটেকু, আচলতে কি হ'ব লেটেকু। তাৰপিছত ঘ নম্বৰ যিটো হ'ব এইটো হ'ব পনিয়ল, আচলতে কি হয় এইটো পনিয়ল হয়। আৰু ইয় নম্বৰ যিটো আছে এইটো হ'ব আট লচ, ইয় নম্বৰটো হ'ব আট লচ। আৰু চ নম্বৰটো হ'ব নাৰিকল, চ নম্বৰটো হ'ব আচলতে নাৰিকল। তাৰপিছত ছ নম্বৰটো হ'ব বগৰী, ছ নম্বৰটো বগৰী। বুৰ্গীজ নম্বৰটো হ'ব আমলখি, বুৰ্গীজ নম্বৰটো হ'ব আমলখি। তাৰপিছত ঝ নম্বৰটো হ'ল অমৰা, ঝ নম্বৰটো হ'ব অমৰা। তাৰপিছত ইয় নম্বৰটো হ'ব নাচপুতি, ইয় নম্বৰটো হ'ব নাচপুতি। আৰু ট নম্বৰটো হ'ব মধুৰী, ট নম্বৰটো হ'ব মধুৰী। আৰু ঠ নম্বৰটো খেজু, ঠ নম্বৰটো খেজু। তো এই পাচলি আৰু ফলৰ নামৰ যিটো পাঠৰ এটা অংশ হয় ইয়াত এইখিনি আলোচনা কৰিছে। আজি আমি ইমানতে শেষ কৰিলোঁ। ইয়াৰ